চাৰিও বেদৰ চাৰি অক্ষৰ সাৰকাৰ হিয়ানি ব্ৰহ্মাদেৱে বেকত কৰিয়া থৈলা না ৰায়ণ বাণী এহি নাৰায়ণ নামলয়া শুদ্ধ কৰো আমি স্বীত্য কায়া হৰিহন তুষৰ কাৰণ আনন জানি একে খানি মাত্ৰ শাস্ত্ৰনিষ্ঠ দৈব কি নন্দনে কৈলা যাক দেবুৱে কমাত্ৰ দৈব কি দেৱীৰ সূত দৈব কি পুত্ৰৰ পদসেৱা কৰ্মোৱে কয়েহি মানে মাত্ৰ মন্ত্ৰুৱে কতান নাম ত্ৰয়দভূত কৃষ্ণ যশে ধৌতি চিত্ত হুয়া সমস্তে ক্লেশক তৰি পুনু কৃষ্ণ দাসে কৃষ্ণ শৰণ মূলনে ৰয় এ সকল সম্পূৰ্ণ নিজ গৃহ পথিক সকলে পায়ালগ দুখে ৰাইজে নহিতো গৃহ নচায় এ সকল উপনি সদধেনু দুগ্ধা ভৈলতাৰ নন্দহূত তার বৎস ভৈল কুন্তীর
সুত ধনঞ্জয় এ দুগ্ধ বইলাম গীতামৃত কৃষ্ণৰ চৰণে দিয়াচিত সুবুদ্ধি সকলে সন্তোষে পান ৰয় ও সুবুদ্ধি সকলে সন্তোষে প্ৰাণ ৰয়